মেকেঞ্জী পথৰ পৰা দুই নম্বৰ আমগুৰিলৈ যোৱা পথৰ নোৱা নৈৰ ওপৰৰ দলংখন নিৰ্মাণ কৰিছিল আজিৰ পৰা দুবছৰ আগত আৰু সেই দলংখনৰ কাম শেষ হৈছিল প্ৰায় ছমাহ আগত আৰু সেই ছমাহ আগত শেষ হোৱা কামৰ নমুনা মোৰ কেমেৰা সহযোগে দেখুৱাইছে এইখন হৈছে নোৱা নৈ আৰু এই নোৱা নৈৰ ওপৰত এইখন দলঙৰ এই পথটো নিৰ্মাণ কৰিছিল দলঙৰ লগতে পথটো আৰু এই পথটোৰ দলঙৰ এপ্ৰ'চটো কিদৰে খহি গৈছে মোৰ কেমেৰা সহযোগে দেখুৱাইছে হয়তো আৰু এটা বান আহিলেই এই দলংখন লাওচাঙত পৰিণত হ'ব আৰু এয়ে হৈছে কামৰ নমুনা এই কামটো তদাৰকী দায়িত্বত আছিলে কলাইগাঁও চিপাঝাৰ পথ সংবণ্ডল তেওঁলোকে এই কামটো তদাৰক কৰিছিলে আৰু সেই পথটো আজি কি দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাইছিলে প্ৰথমতে ফাট মেলিছিলে তাৰপিছত আকৌ বালি মছলা আনি তেওঁলোকে মৰাৰ এটা বৃঠা চেষ্টা বুলি ক'ব লাগিব তেওঁলোকে চেষ্টা কৰিছিলে তাৰপিছত কিন্তু পাককলণ মতে কামটো নকৰাৰ বাবে বল্ডাৰ প্ৰটেকশ্যন নিদিয়াৰ বাবে কামটো কিদৰে খহি গ'ল মোৰ কেমেৰা সহযোগে দেখুৱাই আছে এয়ে হৈছে কামৰ নমুনা গড়কাপ্তানি বিভাগৰ কথা কৈ থাকিলে উৰকে নপৰে তেওঁলোকে আচলতে এইদৰে কাম কৰি কৰি হয়তো মুখ্যমন্ত্ৰীৰ যি দায়িত্বত থকা গড়কাপ্তানি বিভাগ লোক নিৰ্মাণ বিভাগ সেই বিভাগতেই অবাধ দুৰ্নীতি চলাইছে এছাম ঠিকাদাৰে আৰু তাৰপিছতো কিন্তু মুখ্যমন্ত্ৰী মহাশয় মৌন হৈ আছে এয়ে হৈছে কামৰ নমুনা মোৰ লগত কিছু সংগঠনৰ নেতা আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব আজি এই দুৰৱস্থা মুখ্যমন্ত্ৰীৰ যিটো নিজৰ বিভাগ আৰু সেই বিভাগতে অবাধ দুৰ্নীতি চলিছে আচলতে কলাইগাঁও ছিপাঝাৰ যিটো লোক নিৰ্মাণ বিভাগ এই কলাইগাঁও চিপাজাৰ লোক নিৰ্মাণ বিভাগ আচলতে কি কৰি আছে আমি গম পোৱা নাই আমি আজি দেখিছে প্ৰায় আঠ মাহ বা এবছৰ হৈছে আঠমাহ বা এবছৰ হৈছে আঠ প্ৰায় বা এবছৰ হোৱা এই দলংখন মাত্ৰ উদ্বোধনী হ'বৰ কাৰণে উদ্বোধনী হোৱাৰ পিছতেই এনেকৈ চহী হৈ গৈছে আচলতে কি কৰিব বিচাৰিছে আৰু কি কৰি আছে ঠিকাদাৰগৰাকীয়ে কি ধৰণে কাম কৰিছে বা কি ধৰণে কাম চোৱা চিতা কৰিছে ইয়াৰ সম্পূৰ্ণ দায়িত্ব আছিল বিভাগীয় কৰ্তৃপক্ষ আৰু বিভাগীয় কৰ্তৃপক্ষৰ গাফিলতিৰ কাৰণে কিন্তু আজি এই অৱস্থাৰ আমি ভুগিবলগীয়া মুখ্যমন্ত্ৰী নিজৰ বিভাগ লোক নিৰ্মাণ বিভাগ বিষয়া কৰ্মচাৰীয়ে মুখ্যমন্ত্ৰীৰ কথা নামানে নেকি না প্ৰথম কথাটো নামানা বুলিয়ে ক'ব লাগিব এতিয়া নামনা বুলিয়ে ক'ব লাগিব যাতে বিভাগীয় কৰ্তৃপক্ষই যাতে এই এনেকুৱা চোৱাৰ পিছতো যাতে এনেকুৱা অৱস্থা হয় তেতিয়াহ'লে আপুনি কি বুলি ক'ব আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এটা কথা স্পষ্ট কৰিছোঁ অতি কম সময়ৰ ভিতৰত অতি কম দিনৰ ভিতৰত কিন্তু এই বিষয়টো তদন্ত কৰিব লাগে আৰু তদন্ত কৰি এই যিখিনি কাম সম্পূৰ্ণভাৱে বেয়া হৈছে এই বেয়া হোৱা কামখিনি অতি কম দিনৰ ভিতৰত কৰিব লাগে আৰু আছে কি ক'ব বিভিন্ন সমস্যা হৈছে লোক নিৰ্মাণ বিভাগত এজাক বৰষুণতেই দলং খহিছে ক'ৰবাত ৰাস্তা খহিছে কি ক'ব হয় আচলতে মুখ্যমন্ত্ৰীৰ হাতত থকা এটা বিভাগ যি লোক নিৰ্মাণ বিভাগ আছে আমাৰ ইয়াত ক'লে কলাইগাঁও আৰু চিপাঝাৰৰ যি সংমণ্ডল আছিল সেই সংমণ্ডলে চোৱা চিতা কৰা বিভাগটোৰ লোক নিৰ্মাণ বিভাগৰ দ্বাৰা এইটো এটা পথ নিৰ্মাণ কৰা হৈছিলে এইটো মেকেনজী ৰোডৰ পৰা দুই নং আমগুৰিলৈ যোৱা যিটো পথ আছে এই পথৰ মাজত যিটো দলং আছে নোৱা নৈৰ দলংখন এই দলংখন আচলতে প্ৰাককলন মতে নহ'ল ইয়াত যিটো বল্ডাৰ ফ্ৰিটছিঙৰ ব্যৱস্থা কৰিব লগা আছিল প্ৰটেকশ্যনৰ কাৰণে সেইটো নিদিলে তাৰ ফলচুটিত আজি সামান্য নদীত সামান্যতম পানী অহাৰ লগে লগে এই দলঙৰ এটা মূৰ ভাঙি খহি গ'ল আৰু এবাৰ এই বাৰিষা হ'ব বাকী আছে আৰু আৰু এটা যদি পানী আহে এইবাৰ গোটেই পথটোৱেই চৰা ভাঙি লৈ যাব ফলত দলংখন একফালে থাকিব নদীখন একফালে থাকিব আৰু দলংখন আমাৰ সন্দেহ হয় দলংখনো নদীৰ মাজত হৈছে দলংখন মানে নদী ইমূৰ সিমূৰ হোৱা নাই নদীৰ মাজতে দলংখন বনোৱা হৈছে আৰু তাৰ ফলত আমাৰ যি পথৰ যি খুন্দাটো পানীৰ খুন্দাটো আহি পথততে মাৰি আছে সেইটো পথটোৱে খুৱাই খুৱাই পেলাইছে আৰু অতি নিম্নমানৰ কাম হোৱা কাৰণে অকণমান সামান্য পানীৰ কাৰণে সামান্য পানীতেই আজি এই ৰাস্তাত বৰষুণৰ পানীতে ৰাস্তা এটা উটি গৈছে পক্ৰিয় মুখ্যমন্ত্ৰীৰ কথা নুশুনে নেকি বিষয়া কৰ্মচাৰী আচলতে মুখ্যমন্ত্ৰীৰ কথা নুশুনে বুলিয়েই ক'ব লাগিব কাৰণ তেওঁৰ নিজৰ হাতত থকা এটা বিভাগ তেওঁৰ বিভাগৰে যদি তেওঁ দায়িত্বত থকা বিভাগটোৰেই যদি তেওঁ বিষয়া কৰ্মচাৰীক কণ্ট্ৰল কৰিব নোৱাৰে তেওঁ কি যি শূন্য সহনশীলতাৰ কথা কৈ আছে তেওঁ যদি সঁচাকৈ শূন্য সহনশীল হয় তেওঁৰ নিজৰ বিভাগত যি হৈ আছে অবাধ দুৰ্নীতি তাৰ আগতে তদন্ত কৰক এই দলংখনৰ ক্ষেত্ৰত আমি কৈছোঁ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এই দলংখনৰ এই পথছোৱা নিৰ্মাণৰ ক্ষেত্ৰত যিসমূহ গাফিলতি হ'ল তাৰ কাৰণে যিসমূহ দোষী ব্যক্তি আছে তাৰ এটা তদন্ত কৰি এই দোষী ব্যক্তিসকল বিৰুদ্ধে এটা ব্যৱস্থা ল'ব লাগে তদন্ত কৰিব লাগে প্ৰথম কথা আৰু দুই নম্বৰ কথা ইয়াৰ যিজন ইঞ্জিনিয়াৰে এই কামটো চাইছিল তেওঁৰ ওপৰত আটাইতকৈ বেছি তদন্ত হ'ব লাগে কাৰণ তেওঁ এটা পথ নিৰ্মাণ কৰিছে পথটোত কোনো ধৰণৰ একো সুৰক্ষাৰ ব্যৱস্থা নাই প্ৰটেকশ্যনৰ ব্যৱস্থা নাই পানী আহি পথত খুন্দা মাৰি আছে তাত বলদাৰভিজিঙৰ কোনো ব্যৱস্থা নাই ফলত সামান্য পানী হ'লেই এনেধৰণৰ ৰাস্তা খহি যায় দলং খহি যায় এনেকুৱা ধৰণৰ হৈ আছে আৰু বানপানী খহি যোৱা নাই এইটো বানপানী কোনো ধৰণৰ বানপানী হোৱা নাই ইমান পথ খহাব লগা বানপানী ইয়াত হোৱা নাই এতিয়া পানী অকণমান অকণমান আহিহে আছে এতিয়াই খহি গৈছে বানপানী হ'লেতো ৰাস্তাটো ভাঙি লৈ যাব এতিয়া যিটো পৰিৱেশ হৈ আছে আৰু ইয়াৰ ওপৰত যিটো মছলা মাৰিলে ঘৰৰ ঢালাই কৰাৰ নিচিনা এইটো আচলতে পথ পথ নিৰ্মাণত আমি ক'তো দেখা নাই আমি এইবাৰ প্ৰথম দেখিছোঁ ইয়াতে বালি মছলাই আহি ঢালাই মাৰি দিছে ফটা পথত এনেকুৱা ধৰণে কাম চলাই আছে লোক নিৰ্মাণ বিভাগে আচলতে এইবিলাক তদন্ত হ'ব লাগে আৰু মুখ্যমন্ত্ৰীৰ যি শূন্য সহনীল নীতিৰ কথা কৈ আছে দুৰ্নীতিৰ ক্ষেত্ৰত তাক আচলতে কৰ্মত প্ৰতিফলিত কৰি দেখক তে তদন্ত কৰি দেখক এই পথছোৱা আমি প্ৰত্যাহ্বান দিছোঁ মুখ্যমন্ত্ৰী হয় এটা কথা ক'ব লাগিব যে এইদৰে আচলতে বালি মছলাৰে আচলতে তেওঁলোকে পথ মেৰামতি কৰিব বিচৰা হৈছিল কিন্তু এটা কথা ক'ব লাগিব যে এইদৰেই এই যদি পথটো থাকে আৰু এটা পানী আহিলে বা এটা এজাক বৰষুণ আহিলে এইদৰে পথটো সম্পূৰ্ণৰূপে খহি যাব আৰু দলংখনৰ মূৰটো মোৰ কেমেৰা সৌযোগ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ কিদৰে খহি যাব আৰম্ভ কৰিছে এই কামটো কৰা মাত্ৰ এবছৰ হোৱা নাই মাত্ৰ আঠ সাত মাহ হৈছে আঠ সাত মাহতেই আজি এই পথৰ দুৰৱস্থা তাৰপিছতো কিন্তু যি মুখ্যমন্ত্ৰী নিজৰ বিভাগীয় যিটো দপ্তৰ তেওঁলোকৰ যিটো বিভাগ বিভাগ মুখ্যমন্ত্ৰীয়ে নিজে তদাৰক কৰে এই বিভাগটো তাৰপিছত কিন্তু সেই বিভাগতেই অবাধ দুৰ্নীতি চলিছে ওদালগুৰি জিলাত আৰু এই কামটো পৰ্যবেক্ষণ কৰিছিলে চিপাঝাৰ কলাইগাঁও পথ সংমণ্ডলে আৰু এতিয়া সেই চিপাঝাৰ পথ সংমণ্ডল গৈ এতিয়া মঙলৈ লোক নিৰ্মাণ বিভাগ হৈছে সেই লোক নিৰ্মাণ বিভাগেও কিন্তু এতিয়ালৈকে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই আৰু যাৰ ফলত স্থানীয় দ দল সংগঠনৰ লগতে স্থানীয় ৰাইজে এটা ক্ষোভ প্ৰকাশ কৰিছে যে এবছৰ নহওঁতেই কিদৰে আচলতে পথটো খহি গ'ল আৰু অতি শীঘ্ৰেই মুখ্যমন্ত্ৰীয়ে তদন্ত ঘোষণা কৰিব লাগে এই পথটো ইমান কিয় নিম্নমানৰ হ'ল